নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আপোনালোকক আমাৰ চেনেল তেলেগু অসমীয়া পৰিয়াললৈ স্বাগতম জনাইছোঁ। আজি যিটো ভিডিঅ' লৈ আহিছোঁ সেইটো হৈ গ'ল যে প্ৰেগনেঞ্চি 7 মাহৰ ওপৰত, প্ৰেগনেঞ্চিৰ 7 মাহৰ লক্ষণসমূহ, বেবীৰ আকাৰ কিমানটো হৈছে আৰু এই সময়ত আমি কেনেকুৱা ধৰণৰ আহাৰ গ্ৰহণ কৰিব লাগে, আমাৰ ডায়েটত কেনেকুৱা ধৰণৰ আহাৰ এই সময়ত আমি অন্তৰ্ভুক্ত কৰিব লাগে, সকলোখিনি কথা থলমূলভাৱে এই ভিডিঅ'ত আপোনালোকক মই জনাবলৈ গৈ আছোঁ। আশা কৰোঁ যে ভিডিঅ'টো আপোনালোকৰ অলপ হ'লেও লাভদায়ক হ'ব, আৰু যদি আপোনালোকৰ অলপ হ'লেও লাভ হৈছে দেন আপোনালোকে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে ষ্টাৰ্ট কৰোঁ যে এই সময়ত মাৰ বা গৰ্ভৱতী মহিলাগৰাকীৰ লক্ষণসমূহ কেনেকুৱা। প্ৰথমতে ক'বলৈ গ'লে লক্ষণ বুলি ক'বলৈ গ'লে প্ৰথম লক্ষণটো হ'ল যে মুড চুইং। মুড চুইংটো এনেকুৱা এটা বস্তু যোনটো গৰ্ভৱতী মহিলাগৰাকীৰ প্ৰথম মাহৰ পৰাই ষ্টাৰ্ট হৈ যায়। তাৰ পাছতে মাজতে 1-2 মাহৰ নাথাকিব পাৰে, তাৰপাছত আকৌ এইটো ষ্টাৰ্ট হয়। কিয়নো গৰ্ভৱতী মহিলাগৰাকীৰ হৰ্মনেল ইমানেই চেঞ্জেছ হয় যে মানুহগৰাকীৰ ভিতৰত ইমানখিনি চেঞ্জেছ হৈ আছে, গতিকে এইটো একেবাৰে স্বাভাৱিক হয়। ই লাহে লাহে নিজে নিজে নাইকিয়াও হৈ যাব, গতিকে ইয়াক লৈ একো চিন্তা নকৰিব। আৰু যদি কোনোবাই নাজানে যে মুড চুইং মানে কি, তেন্তে মই কৈ থওঁ, মুড চুইং হ'ল এনেকুৱা যে পটককৈ খং উঠে, পটককৈ হাঁহিব মন যায়, পটককৈ কান্দিব মন যায়, মানে সৰু সৰু কথাত পটককৈ জিদ হৈ যায়, এনেকুৱা লাগে যে আমাক কোনোবাই মৰম কৰক, আমাক কোনোবাই মানে সৰু ল'ৰা ছোৱালী টাইপৰ ফিল হ'বলৈ ধৰে, এইটো একেবাৰে স্বাভাৱিক হয়। 2 নম্বৰতে হৈ গ'ল যে আপোনালোকৰ পেটৰ পিছফাল অংশ বা পিঠিৰ তলৰ অংশ বা কঁকালৰ অংশ সেইখিনি বিষ হোৱা আৰম্ভ হ'ব পাৰে। কিয়নো আপোনাৰ পেটৰ আকাৰটো বাঢ়ি গৈছে, পেটটো বাঢ়ি গৈছে, আগলৈ গুচি আহিছে, গতিকে সেইখিনিত প্ৰেচাৰ পৰে, গতিকে সেই বিষটো হোৱা একেবাৰে স্বাভাৱিক। তাৰপাছতে হৈ গ'ল আপোনাৰ ৰাতি ৰাতি ধৰি টোপনি নাহিব পাৰে, কিয়নো আপোনাৰ ওজন বাঢ়ি গৈছে, গতিকে আপোনাৰ শুবলৈ কষ্ট হৈছে, পেটটো বাঢ়ি গৈছে, গতিকে আপোনাৰ ৰাতি টোপনি নাহিব পাৰে। আৰু ৰাতি যদি টোপনি নাহে তেন্তে আপোনাৰ দিনটো টোপনি ধৰি থকাটো এটা স্বাভাৱিক কথা, আৰু ভাগৰ লগাটো একেবাৰে স্বাভাৱিক কথা। তাৰপাছতে হৈ গ'ল আপোনাৰ হজম নহ'ব পাৰে, খোৱা বস্তু হজম নোহোৱা, গেছ হোৱা আদি একেবাৰে স্বাভাৱিক হয়, যদি বেছি হয় তেন্তে ডক্টৰৰ ওচৰলৈ যাব পাৰে। তাৰপাছতে হৈ গ'ল যে এই প্ৰেগনেঞ্চিৰ সময়ত আমাৰ ব্লাড বেছিকৈ ছাপ্লাই হ'বলৈ ধৰে, আৰু বেছিকৈ ছাপ্লাই হোৱাৰ কাৰণে আমাৰ যোনবোৰ নাৰ্ভ থাকে, নাৰ্ভবোৰ বা শৰীৰৰ নাৰ্ভবোৰ সেইখিনি ফুলিবলৈ ধৰে, এইটো এটা স্বাভাৱিক। তাৰপাছতে আপোনাৰ ভৰি ফুলা বা দেহৰ যিকোনো অংগ ফুলা, এইটো এটা স্বাভাৱিক, যিহেতু সেই একেটাই কথা হ'ল যে ব্লাডৰ ছাপ্লাই বেছি হোৱাৰ কাৰণে সেইকেইটা ফুলিবলৈ ধৰে, আৰু এইখিনি স্বাভাৱিক। যদি আপোনালোকে কেনেবাকৈ বেছি বিষ বা বেছি ফুলি যায় তেন্তে আপোনালোকে ডক্টৰৰ ওচৰলৈ যাব লাগে। তাৰপাছতে হৈ গ'ল আপোনাৰ পেটটোৰ আকাৰ বাঢ়ি যোৱাৰ লগে লগে বা শিশুৰ আকাৰ বাঢ়ি যোৱাৰ লগে লগে আপোনাৰ ইউৰিনেৰী ব্লাডাৰ যোনটো থাকে, য'ত প্ৰেচাৰ পৰে, যোনফালে টয়লেট হয়, আৰু সেইফালে যেতিয়া প্ৰেচাৰ পৰে আমাৰ প্ৰেচাৰৰ পৰিমাণ বাঢ়ি যায় বা আমি ঘনে ঘনে প্ৰেচাৰ কৰিব লগা হ'ব পাৰে। তাৰপাছতে আহি গ'ল যে আপোনাৰ স্তন যুগল বা আপোনাৰ ব্ৰেষ্ট একদম চেঞ্চিটিভ হ'ব, এইখিনি টাইমত আপোনাৰ চুলেই বিষাব, হাত লগালেই কিবা ঝিনুককৈ ঝনঝনাই যোৱাৰ নিচিনা লাগিব পাৰে, কিয়নো এইখিনি টাইমত আপোনাৰ গাখীৰ বনা ষ্টাৰ্ট হৈ গ'ল, বা কেতিয়াবা গাখীৰ আপোনাৰ লিকো হ'ব পাৰে, যদি অভাৰ গাখীৰ আপোনাৰ স্তনত বনি গৈছে তেন্তে আপোনাৰ এটা য়েল্ল' ডিছাৰ্জ নিচিনা হ'ব পাৰে, যিটো একেবাৰে স্বাভাৱিক আৰু যিটোলৈ ভয় কৰিবলগীয়া একো নাই। তাৰপাছতে হৈ গ'ল যে আপোনাৰ হোৱাইট ডিছাৰ্জ হ'ব পাৰে, ভেজিনাৰী হোৱাইট ডিছাৰ্জ হ'লে সেইটো এটা স্বাভাৱিক হয়, কিয়নো হোৱাইট ডিছাৰ্জে আপোনাক প্ৰটেকশ্যন কৰিব ইনফেকশ্যনৰ পৰা। কিন্তু যদি সেই হোৱাইট ডিছাৰ্জৰ পৰা যিকোনো দুৰ্গন্ধ আহে তেন্তে আপুনি ডক্টৰৰ ওচৰলৈ যাব লাগে, বা কালাৰ চেঞ্জেছ হৈছে, কিবা হোৱাইট নহয় কালাৰ বেলেগ হৈছে, বা তাৰ পৰা কিবা দুৰ্গন্ধ আহিছে তেন্তে আপুনি ডক্টৰক এবাৰ দেখাব পাৰে। তাৰপাছতে আহি গ'ল আপোনাৰ পেটটো যিহেতু বাঢ়ি গৈছে, গতিকে আপুনি তললৈ হাওলা বা তলত বহা আদিৰ পৰা আপোনাৰ প্ৰব্লেম হ'ব পাৰে, এইখিনি একেবাৰে স্বাভাৱিক লক্ষণ। আৰু এইখিনি লক্ষণতে যদি আপোনাৰ বহুত বেছি কিবা পৰিৱৰ্তন দেখাৰ নিচিনা লাগে তেন্তে আপোনালোকে ডক্টৰৰ ওচৰলৈ যাব পাৰে। তাৰপাছতে আহি গ'ল যে বেবীৰ আকাৰ কিমানটো হয় বা বেবীৰ এইখিনি টাইমত গঠন কিমানখিনিলৈকে হৈছেগৈ। এইখিনি সময়লৈকে বেবীৰ গঠন 70% কমপ্লিট হৈ যায়। তাৰপাছত যে বেবীৰ এইখিনি সময়ত কি হয়, চকুৰ যোনটো পতা, চকুৰ পতা গঠন হৈ গ'ল মানে বনি গ'ল, তাৰপাছত এতিয়া বেবীয়ে চকু বন্ধ কৰা খোলা কৰিব পাৰে, তাৰপাছত কংগ্ৰেচুলেশ্যনছ। তাৰপাছতে আহি গ'ল বেবী বৰ্তমান 12-15 ইঞ্চি দীঘল হয়, 800 গ্ৰামৰ পৰা 1000 গ্ৰামলৈকে মানে 1 কিলোগ্ৰামলৈকে বেবীৰ ৱেইট বাঢ়ে, কিছুমানৰ তাতকৈ বেছিও বাঢ়িব
পাৰে। গতিকে কংগ্ৰেচুলেচন, চেলিব্ৰেশ্যনৰ টাইম আহি আছে আৰু অলপ সময় আপোনালোকলৈ আছে, আপোনালোক আৰু অলপ সময় ধৈৰ্য ধৰক। তাৰপাছতে এইখিনি সময়তে আচলতে বাহিৰত অন্য ৰাজ্যসমূহত, মানে অসমৰ বাহিৰৰ ৰাজ্যসমূহত যে গোট ভৰাই ৰচম কৰে এইখিনি সময়তে কৰিবলৈ ষ্টাৰ্ট কৰে। কিন্তু আমাৰ অসমত বাৰু পঞ্চমীত 5 মাহতে হৈ যায়, কিন্তু বাহিৰত 7 মাহৰ পৰাই চেলিব্ৰেশ্যন আৰম্ভ হৈ যায়। তাৰপাছতে আহি গ'ল যে এইখিনি সময়ত আমি কোনকেইটা আহাৰ গ্ৰহণ কৰিব লাগে বা আমি নিজৰ ডায়েটত কোনকেইটা আহাৰ এড কৰিব লাগে। গতিকে এইখিনি সময়ত আমি কৰিব লাগে Omega-3 ফেটি এচিড নিজৰ ডায়েটত এড কৰিব লাগে। এতিয়া Omega-3 ফেটি এচিড ক'ত ক'ত আছে সেইকেইটা ক'বলৈ গ'লে, মাছত আছে, কণীত আছে, পালেঙত আছে, তেনেকুৱা বিভিন্ন ধৰণৰ খানাত আছে। আৰু সেইকেইটা আপুনি কি কৰিব, গুগলত এবাৰ মাৰি চাব Omega-3 ফেটি এচিড কিহত কিহত আছে। আৰু আপুনি যোনকেইটা খাব পাৰে, আপোনাৰ ওচৰত যোনকেইটা মানে এভেইলেবল, আপুনি সেইকেইটা খাব। কণী দুটা আপোনালোকে খাব পাৰে, দিনে দুটাকে কণী ষ্টাৰ্ট কৰি দিয়ক, 7 মাহ যেতিয়া দুটা কণী খাব পাৰে, যিহেতু মোক ডক্টৰে কৈছে 7 মাহৰ পৰা দুটাকৈ কণী ষ্টাৰ্ট কৰিব লাগে, কিয়নো প্ৰটিন বহুত প্ৰয়োজনীয় আৰু তাত Omega-3ও আছে। আৰু মাছ খাবলৈ ষ্টাৰ্ট কৰক, তেনেকুৱা ধৰণৰ আপুনি পাৰিলে, মানে যদি খাব নোৱাৰে তেন্তেতো উপায় নাই, যদি পাৰে তেন্তে সেইখিনি বস্তু খাওক, আৰু যদি নোৱাৰে তাৰ ছাপ্লিমেণ্টেৰীও আছে, সেইবোৰ ডক্টৰক আপোনালোকে সুধিব, ডক্টৰে দিব। আৰু প্ৰটিনৰ এটা বিস্কিট মই নিজে কিনি খাইছিলোঁ, সেইটো হ'ল মই অনলাইন পাৰ্চেজ কৰিছিলোঁ, মই নিজে খাইছোঁ, বহুত টেষ্টি হয়, আপোনালোকে সেইটো খাব পাৰে। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে এবাৰ টেষ্ট কৰি চাওক, বহুত টেষ্টি হয় খাবলৈ আৰু ভালো হয়, প্ৰটিন ৰিচ হয়, ভাল হয়। কিয়নো এতিয়া বেবীৰ ৱেইট বঢ়াবলৈ টাইম আহি গ'ল, যিহেতু আপোনাৰ এতিয়া ডেলিভাৰী ওচৰ চাপি আহিছে ন, সেই গতিকে আপোনাৰ বেবীৰ ৱেইটটো যিমান বাঢ়ে সিমানেই আপোনাৰ কাৰণে ভাল হ'ব। বহুত অভাৰ ৱেইট নহয়, কিন্তু বেবীৰ এটা মানে ডেলিভাৰীলৈকে এনেকুৱা এটা ৱেইট থাকিব লাগে, আইডিয়েল এটা ৱেইট থাকিব লাগে। গতিকে সেইটো ৱেইট হ'বৰ কাৰণে আপোনাৰ প্ৰটিন বহুত প্ৰয়োজনীয়, গতিকে প্ৰটিন ৰিচ খানাবোৰ খাবলৈ ষ্টাৰ্ট কৰি দিয়ক। আশা কৰোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।